chef. Johnny Cash, Johnny Bird. Hey, who is Johnny Cash? Johnny Cash, Johnny Bird. শক্তি বিদ্যুৎ নিগম লিমিটেডৰ যি আচলতে হঠকাৰী সিদ্ধান্ত, যাৰ কাৰণ তেওঁলোকে স্মাৰ্ট মিটাৰ নামৰ গ্ৰাহকক ব্যাপক যিটো আচলতে অতিশয্য চলাইছে, যাৰ পৰিপ্ৰেক্ষিতত আজি যিহেতু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ধেমাজিৰ যি আচলতে বিদ্যুৎ উপসমণ্ডলৰ কাৰ্যালয়, যি আচলতে বিদ্যুৎ উপসমণ্ডলৰ কাৰ্যালয়ত প্ৰতিবাদ সাব্যস্ত কৰিছে, মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ। কেইবা সহস্ৰাধিক শতাধিক যিটো লোক ওলাই আহিছে, আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াত যিটো যিসকল প্ৰতিবাদীসকলে যিহেতু তাৰ সৰহসংখ্যকে কিন্তু মহিলা, আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি যোৱা কেইবাটা দিনত আচলতে বিভিন্ন অসমৰ দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছিল, আৰু আজিও কৃষক মুক্তি সংগ্ৰাম সৈতে ধেমাজি জিলা সমিতিয়ে ইয়াতে যিহেতু ঘেৰাও কৰিছে আচলতে বিদ্যুৎ উপসমূহৰ কাৰ্যালয়। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, ইয়াতে শ শ মহিলা গাঁৱৰ পৰা ওলাই আহিছে, এইসকল পুৰুষ মহিলাই এনেধৰণে আজি প্ৰতিবাদ সাব্যস্ত কৰিব ওলাই আহিছে, আৰু আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ। আৰু যিহেতু ধাৰাবাহিক ৰাজ্য দল সংগঠনৰ প্ৰতিবাদ চলি আছে, আমাৰ সৈতে কৃষক মুক্তি সংগ্ৰাম সমিতি অন্যতম ধেমাজি জিলা সমিতিৰ সম্পাদক আছে। আজি যিহেতু আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, ৰাইজে যথেষ্ট এক চাপৰ মাজত এনেধৰণৰ বিল, বিদ্যুতৰ বিল দিব লগা হৈছে, কি ক'ব এই মুহূৰ্তত? চাওক, আপোনালোকে হয়তো গম পাইছে যে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে দৰিদ্ৰ যি সাধাৰণ খাতি খোৱা জনগণক, এই জনগণক স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰি পেলাই তেওঁলোকক লুণ্ঠন কৰাৰ এটা নতুন ষড়যন্ত্ৰ ৰচনা কৰিছে। এই ষড়যন্ত্ৰ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও মানি নলওঁ। আপোনালোকে জানে যে এই বৰ্তমান সময়ত এ পি ডি চি এলৰ অন্তৰ্গত যিসমূহ ঠিকাদাৰ আছে, এই ঠিকাদাৰসমূহে আমাৰ দৰিদ্ৰ জনগণক ব্লেকমেইলিং ভয় ভাবুকি দি পেলাই তেওঁলোকে পূৰ্বৰ বি পি এল মিটাৰসমূহ খুলি পেলাই নতুন স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিছে। আমাৰ এটা স্পষ্ট কথা, আমাক স্মাৰ্ট মিটাৰ নালাগে, কাৰণ আমি দুখীয়া দৰিদ্ৰ জনগণে এটোপাল এটোপাল কেঁচা ঘামৰ বিনিময়ত এটা এটা টকা বুটলোঁ। আমাৰ পূৰ্বৰ বি পি এল মিটাৰ যেতিয়া আছিলে, আমাৰ প্ৰত্যেক ঘৰ মানুহত সৰ্বাধিক বিল আহিছিলে 120 টকা, 150 টকা, 80 টকা, 90 টকা। যেতিয়াৰ পৰা স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিছে এ পি ডি চি এলে, তেতিয়াৰ পৰা আমাৰ 1800 টকা, 1900 টকা, 2000 টকা, 2200 টকালৈকে বিল আহিছে। গতিকে এই কথা আমি কেতিয়াও মানি নলওঁ, আমাক স্মাৰ্ট মিটাৰ নালাগে, আমাক পূৰ্বৰ বি পি এল মিটাৰসমূহ ঘূৰাই দিব লাগিব, অন্যথা আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সমগ্ৰ অসম জুৰি নিৰৱচ্ছিন্ন গণ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। ঘৰৰ গৃহিণীসমূহ ওলাই আহিছে, ৰাইজ অতিষ্ঠ হৈছে, এই এটা প্ৰমাণ হৈছে। আমাৰ চাওক, বিজেপি চৰকাৰে ডিজিটেল আনি আৰু তাৰ চৰকাৰখন যে গেলিব, ইয়াতো এইটোৱে নিশ্চিত খাটাং। আপুনি এ পি ডি চি এলৰ নামত ইমান শোষণ কৰিছে, স্বাধীন ভাৰতৰ আগত ব্ৰিটিছেও ইমান মানে শোষণ কৰা নাছিলে। যিটো সাধাৰণ ফেমিলি এটাই আগতে 200 বা 300 টকাত ইলেক্ট্ৰিচিটিৰ মাহটো হৈ যায়, এতিয়া কিন্তু 1000 পৰা 2000 টকালৈকে এ পি ডি চি এলৰ স্মাৰ্ট মিটাৰ লগা সাধাৰণ মানুহবোৰ লৈছে। ইয়াৰ বিৰুদ্ধে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি ৰাইজৰ সহযোগত গ্ৰাহকসকলৰ লগত লৈ আজি ধৰ্ণা কাৰ্যটি ৰূপায়ণ কৰিছোঁ। যদি এ পি ডি চি এল স্মাৰ্ট মিটাৰ বন্ধ নকৰে আৰু যিবিলাক লগাইছিলে তেওঁবিলাক যদি সেইবিলাক যদি উঠাই নানে, ইয়াতকৈ ভয়াবহ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ আমি বাধ্য থাকিম, আৰু চৰকাৰে সাজু থাকিব লাগে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ। এনেধৰণৰ এটা প্ৰতিবাদ মুখ হৈ পৰিছে, মই দেখুৱাইছোঁ। স্মাৰ্ট মিটাৰ আমাক নালাগে, বি পি
আমি দেখাইছো এয়া ধেমাজি বিদ্যুৎ উপ সমদল কার্যালয় সম্মুখত ইতিমধ্যে কৃষক মুক্তি সংগ্রাম হৈছে আৰু ৰাইজৰ সহযোগত ইতিমধ্যে ঘেৰাও কার্যসূচী ৰূপায়ণ কৰা হৈছে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁৱৰ খাটি খোৱা লোকসকলে আৰু যিসকল পুৰুষ মহিলা সকলো ওলাই আহিছে কেৱল মাত্ৰ স্মাৰ্ট মিটাৰ বিদ্যুৎ স্মাৰ্ট মিটাৰে ইতিমধ্যে আতিশয্য চলাইছে যাৰ পৰিপ্ৰেক্ষিতত আচলতে অতিৰিক্ত বিদ্যুতৰ মাচুল ভৰিব লগা হৈছে সৰ্বসাধাৰণ ৰাইজে আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কৃষক মুক্তি সংগ্রাম সমিতি ধেমাজি জিলা সমিতির ধেমাজি বিভিন্ন প্রান্তর সাধারণ রাইজে।